বন্ধু অকল নমামি ধারাবাহিকখনৰ আজিৰ খনটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চোৱাখনত আমি দেখিবলৈ পাওঁ যে অৰ্জুন মূৰ্চনাহঁতৰ ঘৰলৈ যায় যদিও তাত ঘৰত তলা মৰা পায়। এতিয়া বাৰু অৰ্জুনে মূৰ্চনাৰ মাকক বিচাৰি উলিয়াবলৈ কি কৰিব জানিবলৈ পাব আপোনালোকে নমামি ধাৰাবাহিকখনৰ আজিৰ খনটিত। এইফালে দেউতাক আৰু মাকে বিভানক মূৰ্চনাক যে ঘৰলৈ অনাটো ঠিক হোৱা নাই এই কথাটো বুজাবলৈ চেষ্টা কৰে যদিও বিভানে মাক দেউতাকৰ কথা বুজি নাপায়। ওলোটাই মাকক টানকৈহে কয়। এতিয়া মূৰ্চনাক ঘৰৰ পৰা খেদিবলৈ মাকে বাৰু কি কৰিব? নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত আমি দেখিবলৈ পাম বিভানে অৰ্জুনক ক্ষমা খুজিবলৈ ফোন কৰিব। এতিয়া বাৰু অৰ্জুনে বিভানক কি ক'ব? সঁচাকৈ নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু নমামি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষাৰে ৰৈছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।